ক্ষুধা বাঢ়িছে। একে শাৰীত ভাৰত, উত্তৰ কোৰিয়া, আফগানিস্তান। বিশ্ব ক্ষুধা সূচকত ভাৰতৰ অৱস্থা ভয়াবহ। ক্ষুধাৰ অগণিত জ্বলিছে ভাৰত। 116খন দেশৰ ভিতৰত 101ত ভাৰত। আয়াৰলেণ্ডৰ কনচাৰ্ণ ৱৰ্ল্ডৱাইড আৰু জাৰ্মানীৰ বেল্টহুংগা হিলফে নামৰ প্ৰতিষ্ঠান দুটাই প্ৰকাশ কৰিলে বিশ্ব ক্ষুধা সূচক। 2021ৰ ক্ষুধা সূচক প্ৰকাশ পোৱাৰ পাছতেই দেশজুৰি দেখা গৈছে ক্ষোভৰ জোৱাৰ। কিন্তু চৰকাৰে সততে উন্নয়নৰ ঢাক ঢোল বজাই থকাৰ মাজতে এটা বছৰতে ক্ষুধাৰ তালিকাত বহু পিছুৱাই গ'ল ভাৰত। 2020ত আছিল 94 সংখ্যক স্থানত, 2021ত নামিল 101 সংখ্যক স্থানলৈ। এবছৰতে 7টা স্থানলৈ অৱনমিত ভাৰত। আফগানিস্তানক বাদ দি এছিয়াৰ প্ৰতিখন দেশৰ স্থানেই ভাৰততকৈ ওপৰত। বিশ্ব ক্ষুধা সূচকত তালিবান অধ্যুষিত আফগানিস্তানৰ স্থান ভাৰততকৈ মাত্ৰ 2টা স্থান পাছত, অৰ্থাৎ 103 নম্বৰ স্থানত আছে আফগানিস্তান। ইয়াৰ বিপৰীতে এছিয়াৰ আটাইবোৰ দেশৰে স্থিতি আপেক্ষিকভাৱে ভাৰততকৈ ভাল। এছিয়াৰ 5খন দেশৰ অৱস্থা ভয়ংকৰৰূপে চিহ্নিত। ভাৰত, আফগানিস্তান, পাকিস্তান, উত্তৰ কোৰিয়া আৰু ইৰাণ, এই 5 ৰাষ্ট্ৰৰ চতুৰ্থ স্থানত ভাৰত। 2021ৰ সূচকত 86 সংখ্যক স্থানত আছে ইৰাক, 92 সংখ্যক স্থানত পাকিস্তান আৰু উত্তৰ কোৰিয়া 96 সংখ্যক স্থানত। আটাইকেইখন চুবুৰীয়া ৰাষ্ট্ৰৰ অৱস্থা ভাৰততকৈ ভাল। তালিকাৰ 5ম স্থানত আছে চীন, শ্ৰীলংকাৰ স্থান 65, 76 সংখ্যক স্থানত একেলগে বাংলাদেশ আৰু নেপাল। অৱশ্যে এই তালিকাই চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰক সামৰি লোৱা নাই। উল্লেখ্য যে 2000ৰ পৰা প্ৰতিবছৰে প্ৰতিষ্ঠান দুটাই বিশ্ব ক্ষুধা সূচক প্ৰকাশ কৰি আহিছে। সূচকৰ ক্ষেত্ৰত নিৰ্ণায়ক ভূমিকা পালন কৰে কোনো এখন দেশৰ সাম্প্ৰতিক অৰ্থনৈতিক অৱস্থা, শিশু স্বাস্থ্য আৰু সম্পদ বণ্টনৰ ক্ষেত্ৰত অসমতা আদি কাৰকবোৰ। অপুষ্টিজনিত সমস্যা, শিশুৰ অপুষ্টিজনিত সমস্যা আৰু শিশুৰ মৃত্যুৰ হাৰ আদিও সূচক নিৰূপণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ। ভাৰতৰ পাছত আছে 15খন দেশ। বিশ্ব ক্ষুধা সূচকৰ তালিকাত ভাৰতৰ পিছত থকা 15খন দেশৰ ভিতৰত আছে পাপুৱা নিউগিনি, আফগানিস্তান, নাইজেৰিয়া, কংগো, লাইবেৰিয়া, মোজাম্বিক, য়েমেন, ছোমালিয়াৰ দৰে কেইখনমান দেশ। উল্লেখ্য যে 2020ত 107খন দেশত ক্ষুধাৰ সমীক্ষা চলোৱা হৈছিল। সেইবাৰ ভাৰত আছিল 94 সংখ্যক স্থানত। ভাৰতৰ গ্ল'বেল হাংগাৰ ইণ্ডেক্স বা GHI স্ক'ৰো ধাৰাবাহিকভাৱে পতন ঘটিছে। 2000ত ভাৰতৰ GIS স্ক'ৰ আছিল 38.8। পৰৱৰ্তী সময়ত 2012ৰ পৰা 2021ৰ ভিতৰত ভাৰতৰ স্ক'ৰ কমি 28.8ৰ পৰা 27.5ৰ আশে পাশে পৰিলক্ষিত হৈছে। ৰিপৰ্টত দাবী কৰা হৈছে যে কোভিডৰ ফলত বিধি নিষেধ জাৰি হৈছিল ভাৰতত, তাৰ ফলতেই দেশখনৰ নাগৰিকৰ অৱস্থা বেয়া হৈছে। শিশুসকলে অপুষ্টিজনিত কাৰণত ভোগাৰ পৰিমাণো বেছি ভাৰতত। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।